হেল্ল' প্ৰিয় মোৰ চেনেলৰ আৰু এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ আকৌ এবাৰ আৰু আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ পনীৰৰ এটা ৰেচিপি পনীৰৰ ৰেচিপিটোৰ কাৰণে মই আজি ব্যৱহাৰ কৰিম এয়া কাজু বাদাম আৰু এয়া মগজ আৰু গৰম মছলা এনেদৰে গোটেইখিনি ৰেডি কৰি লৈছোঁ পিঁয়াজ জলকীয়া আদা অলপ আৰু এতিয়া এইখিনি পিঁয়াজখিনি আৰু জলকীয়া এইখিনি অলপমান ভাজি ল'ম তাৰপিছত মিক্সি পেষ্ট বনাব লাগিব গোটেইখিনি তেতিয়াহ'লে চাই থাকক ৰেচিপিটো শেষলৈকে আৰু এয়া কেৰাহীত তেল গৰম হ'বৰ কাৰণে ৰাখি দিছোঁ আৰু গৰম হৈয়ে গৈছে এতিয়া গোটেইখিনি বস্তু দি দিম ইয়াতে এয়া এতিয়া মই এইখিনি ঠাণ্ডা হোৱাৰ পিছত মিক্সিৰ বাতিটোত ভৰাই ললোঁ আৰু এতিয়া কাজু আৰু মগজখিনিও দি দিম এতিয়া এইখিনি পেষ্ট বনাই ল'ম আৰু পনীৰখিনি মই এনেদৰে ধুনীয়াকৈ কাটি ল'লোঁ দীঘল দীঘলকৈ এতিয়া এইখিনি ফ্ৰাই কৰি ল'ম এতিয়া মোৰ পনীৰখিনি ভাজি লোৱা হৈ গ'ল এতিয়া কেৰাহীত তেল গৰম হ'ব ৰাখি দিছোঁ তেলখিনি গৰম হ'লে শুকান জলকীয়া আৰু তেজপাত দি দিম এয়া পেষ্টখিনি বনাই লোৱা হৈ গ'ল এতিয়া এইখিনি তেলত দিম এতিয়া মই এইখিনি অলপ সময় ভাজি লওঁ আৰু অকণমান পানী দি দিছোঁ কাজু যা আছে জ্বলি যাব পাৰে সেইকাৰণে সেইখিনি হ'বলৈ ৰাখি দিছোঁ ইয়াতে এতিয়া নিমখ হালধি দিওঁ dia dunia pun kereta lagi ada siapa nak beli ni বৰ ধুনীয়া পনীৰৰ চব্জি ৰেজি হৈ গ'ল আৰু আপোনালোকে এনেদৰে বনাই খোৱা নাই যদি এবাৰ বনাই খাব খাই বহুত ভাল লাগে আৰু আজিৰ ৰেচিপিটো এনেদৰে বনালোঁ আৰু আপোনালোককো দেখাই দিলোঁ ভাল লাগিলে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আৰু আপোনালোকৰ ফ্ৰেণ্ডছ আৰু ফেমিলিৰ মাজতো ৰেচিপিটো শ্বেয়াৰ কৰি দিব